वेलकम टू ज्ञानम कोचिंग सेंटर सकलोके ज्ञानम कोचिंग सेंटर लो आदरणी जनाइछो एटा ভাল খবৰ আছে সকলো আসাম গভমেন্টৰ যি সকল চাকৰি কাৰণে আসাম গভমেন্টৰ চাকৰি কাৰণে যি সকল প্ৰস্তুতি চলাই আছে তেওঁলোকৰ কাৰণে এটা বহুত ভাল খবৰ আছে ইতিমধ্যে তোমালোকে গম পাইছা যে আমাৰ এতিয়া আপোনাৰ কি হ'ব আসাম গভমেন্ট কি কৰিব এটা কমন এন্ট্ৰেন্স টেষ্ট পাতিব হয়নে এই কমন এন্ট্ৰেন্স টেষ্টটো কিহৰ আণ্ডাৰত পাতিব আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশনৰ আণ্ডাৰত পাতিব আৰু ইতিমধ্যে যোৱা তিন দিন আগত আমাৰ এটা এডভাৰ্টাইজ ওলাইছে এডত কি দিয়া আছে টোটেল পোষ্ট 26,441 টোটেল পোষ্ট আছে তাৰে গ্ৰেড 3 আছে 13,141 আৰু গ্ৰেড 4 আছে 13,300 এই 26,441টা পোষ্ট অসম চৰকাৰৰ বিভিন্ন ডিপাৰ্টমেণ্টত গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টত কি হ'ব নিয়োগ হ'ব মানে তাতে চাকৰি পাব এটা কথাটো হ'ল গ্ৰেড 3 ৰ কাৰণে কোৱালিফিকেশ্যন কি হ'ব এজ কি হ'ব আৰু লগতে তোমালোকৰ এপ্লিকেশ্যন ফিজ কিমান হ'ব ঠিক আছে গ্ৰেড 4 ৰ কাৰণে টোটেল পোষ্ট কিমান তাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান মিনিমাম এজ মেক্সিমাম এজ কিমান গোটেই ডিটেইলছত মই ক'ম আৰু কোন ডিপাৰ্টমেণ্টত চাকৰি ওলাব সেই গোটেইখিনি কথা ক'ম তাৰপিছত আমাৰ ইয়াত কোৰ্ছ যিমান মাহৰ কৰোৱা হ'ব তাৰ কোৰ্ছ ফিজ কিমান হ'ব তাত কি ইনক্লুড থাকিব গোটেইখিনি বিষয়ে মই ক'ম গতিকে ভিডিঅ'টোত শেষলৈকে থাকিবা যাতে তোমাক শেষলৈকে থাকিলে তোমালোকৰ লাভ হ'ব আৰু নিজৰ প্ৰস্তুতি চলাবলৈ এটা সুযোগ পাবা ঠিক আছে এতিয়া আমি ডিটেইলছত ক'ম গ্ৰেড 3 কাৰণে কিমান পোষ্ট আছে কোৱালিফিকেশ্যন কিমান সেই বিষয়ে ক'বলৈ ওলাইছোঁ ঠিক আছে ইতিমধ্যে মই তোমালোকক ক'লোৱেই যে গ্ৰেড 3 আৰু গ্ৰেড 4 কিমান কিমান পোষ্ট আছিলে এতিয়া গ্ৰেড 3 পোষ্টখিনি মই ডিটেইলছত ক'বলৈ বিচাৰিছোঁ তাৰ এডুকেশ্যন কোৱালিফিকেশ্যন আৰু এজ লিমিট কিমান হ'ব এতিয়া গ্ৰেড 3 আমাৰ টোটেল পোষ্ট যিমানেই নাছিল কিয় গ্ৰেড 3 আমাৰ তিনিটা কেটেগৰীত ভগাই থোৱা আছে গ্ৰেড কেটেগৰী 1 কেটেগৰী 2 কেটেগৰী 3 কেটেগৰী 1ত আছে 8,331টা পোষ্ট 8,331টা পোষ্ট পোষ্ট গ্ৰেড 2ত আছে 3,690টা পোষ্ট আৰু গ্ৰেড কেটেগৰী 3ত আছে আমাৰ 1,120টা পোষ্ট এতিয়া কেটেগৰী 1ত কোনবিলাক জব হ'ব জব প্ৰফাইলবিলাক কেনেকুৱা হ'ব আছে একাউণ্টেণ্ট কেটেগৰী 1ত যোন হ'ব সেয়া একাউণ্টেণ্ট হ'ব পাৰে কেচিয়াৰ হ'ব পাৰে আসাম গভৰ্ণমেণ্টৰ যিকোনো ডিপাৰ্টমেণ্টৰ কেচিয়াৰ হ'ব পাৰে আসাম গভৰ্ণমেণ্টৰ যিকোনো ডিপাৰ্টমেণ্টৰ জুনিয়ৰ এছিষ্টেণ্ট হ'ব পাৰে এল ডি হ'ব পাৰে লৱাৰ ডিভিজন এছিষ্টেণ্ট হ'ব পাৰে বা ষ্টেনোগ্ৰাফাৰ হ'ব পাৰে এই 8,331টা পোষ্ট এইকেইটাৰ জব প্ৰফাইলৰ ভিতৰত হ'ব ঠিক আছে তাৰ এডুকেশ্যন কোৱালিফিকেশ্যন হ'ল 10+2 অল ষ্ট্ৰীম আৰ্টছ চায়েন্স কমাৰ্চ বুলি কোনো কথা নাই সকলো ষ্ট্ৰীমে ইয়াক এপ্লাই কৰিব পাৰিব প্লাছ ইয়াত এটা বস্তু এক্সট্ৰা কৰিব 6 মান্থ কম্পিউটাৰ চাৰ্টিফিকেট গ্ৰেড 3ৰ কেটেগৰী 1 পোষ্টৰ কাৰণে 10+2 হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব সকলো ষ্ট্ৰীমৰ পাৰিব লগত 6 মাহ কম্পিউটাৰ চাৰ্টিফিকেট লাগিব ঠিক আছে এজ লিমিট হৈ গ'ল এই আটাইকেইটা জব গ্ৰেড 3ৰ আটাইকেইটা জবৰ কাৰণে এজ লিমিট একেই 18-40 years 18 বছৰ মিনিমাম 18 মেক্সিমাম 40 বছৰ হ'ব পাৰে তাৰ উপৰিও আমাৰ কাষ্ট ৱাইজ এক্সটেনশ্যন আমাক দিয়া আছে এছ টি এছ চিৰ কাৰণে +5 years এক্সট্ৰা পাব অ' বি চি এম অ' বি চিৰ কাৰণে +3 years এক্সট্ৰা পাব আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে +2 years এক্সট্ৰা পাব আৰু পি ডব্লিউ সকলে +10 years এক্সট্ৰা পাব এইখিনি এক্সট্ৰা হয় নৰ্মেলি 18-40 বছৰ বয়সৰ যিকোনো এজন কেণ্ডিডেটে এই চাকৰিৰ কাৰণে আবেদন পত্ৰ দাখিল কৰিব পাৰিব ঠিক আছে এতিয়া কেটেগৰী 1ৰ মই কথা ক'লোঁ কেটেগৰী 2ত আমাৰ আছে 3,690টা পোষ্ট 3,690 পোষ্ট তাৰ জব প্ৰফাইলবিলাক কেনেকুৱা চব পাৰ্মানেণ্ট জব হয় অসম চৰকাৰৰ যি বিভিন্ন ডিপাৰ্টমেণ্টৰ চব পাৰ্মানেণ্ট পোষ্ট হয় ফিল্ড এছিষ্টেণ্ট আছে ফিল্ডমেন আছে ফ'ৰমেন আছে ছেকশ্যন এছিষ্টেণ্ট আছে ছইল কনজাৰ্ভেশ্যন ফিল্ড ৱৰ্কাৰ আছে এগ্ৰিকালচাৰ এক্সটেনশ্যন অফিচাৰ গতিকে কেটেগৰী 2ৰ 3,690টা পোষ্টত এইকেইটা জব প্ৰফাইল হ'ব আৰু অসম গভৰ্ণমেণ্টৰ যিকোনো ডিপাৰ্টমেণ্টত এইটো প্লেচমেণ্ট পাব পাৰে তাৰ উপৰিও ইয়াৰ কাৰণে 10+2 অল ষ্ট্ৰীম আছে লগতে মই ইয়াত এক্সট্ৰাকৈ এটা বস্তু লিখিছোঁ 10+2 ছায়েন্স ইয়াৰ কিছুমান জব প্ৰফাইলৰ কাৰণে তোমালোকে যেতিয়া অনলাইন এপ্লাই কৰিব তাত ক্লিক কৰোঁতে তেতিয়া হয়তো কিছুমান জব প্ৰফাইলত ছায়েন্স লাগিব পাৰে বাকীখিনিত আমাৰ আৰ্টছ হ'লেই হ'ল বা কমাৰ্চ হ'লেই হ'ল ঠিক আছে এবাৰ আমি আহোঁ কেটেগৰী 3 কেটেগৰী 3ত আমাৰ আছে 1,120টা পোষ্ট তাত আকৌ দুটা ভাগ ভগাই থোৱা আছে মেট্ৰিক পাছ আৰু ক্লাছ 8 পাছ ক্লাছ 10ৰ কাৰণে আমাৰ 4,300টা পোষ্ট আছে আৰু 8 পাছৰ কাৰণে আছে 9,000টা পোষ্ট এইখিনি পোষ্ট সাধাৰণতে কিয়াৰ হয় ড্ৰাইভাৰৰ কাৰণে হয় আৰু এটা কথা সদায় মনত ৰাখিবা যে এই গ্ৰেড 3 বা গ্ৰেড 4 পোষ্টখিনিৰ কাৰণে কিন্তু তোমালোকক আসাম গভৰ্ণমেণ্টৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডখন মেণ্ডেটৰী হয় আৰু সেইটো আপ টু ডেট হৈ থাকিব লাগিব একচুৱেলি ডেট ফেইল হ'লে নহ'ব আপ টু ডেট হ'ব লাগে যেতিয়া কাৰোবাৰ ফেইল হৈ আছে অতি সোনকালে তোমালোকে আপডেট কৰিবা তাৰপিছতে তোমালোকে এপ্লাই কৰিব পাৰিবা ঠিক আছে এতিয়া মই গ্ৰেড 4ৰ বিষয়ে ক'বলৈ ওলাইছোঁ অলপ পিছত গ্ৰেড 4ৰ কাৰণে এক্সট্ৰা ক'বলৈ একো নাই মই আকৌবাৰ কৈ দিওঁ গ্ৰেড 4ত আমাৰ 1,120টা পোষ্ট এই ক্লাছ 10 আৰু ক্লাছ 8 পাছৰ আমাক লাগিব পোষ্ট মই ডিটেইলছত দিছোঁ আৰু এজ লিমিট এজ ক্ৰাইটেৰিয়াখিনি আমাৰ এইখিনিয়ে হ'ব
ইয়াৰ পিছত মই ষ্টাৰ্ট ডেট এক্সটেনশ্যন ডেটখিনি কথা কম। এতিয়া মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে আমাৰ যোনটো অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট ডেট ষ্টাৰ্ট হৈছে, আমাৰ ষ্টাৰ্ট ডেট কেতিয়া আছে, 11 এপ্ৰিল 2022। অনলাইন এপ্লিকেশ্যন আমাৰ ষ্টাৰ্ট ডেট হৈছে 11 এপ্ৰিল 2022, আৰু আমাৰ এণ্ড ডেট কিমান হ'ব, আমাৰ 30 মে 2022। এইটো হ'ল ষ্টাৰ্ট ডে আৰু এণ্ড ডে। ঠিক আছে, মই এবাৰ কনফাৰ্ম কৰি ললোঁ, আমাৰ ষ্টাৰ্ট ডেটো আছিলে 11 এপ্ৰিল 2022। অহা 11 এপ্ৰিলৰ পৰা আমাৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হ'ব, তোমালোকে কৰিব পাৰিবা। আৰু আমাৰ লাষ্ট ডেট হৈছে 30 মে 2022। মই সকলোকে ৰিকুৱেষ্ট কৰিলোঁ, যদি এপ্লাই কৰিম বুলি ভাবিছা, আৰম্ভণিতে কৰিব দিবা, শেষলৈ নৰখিবা। কাৰণ কিয়, শেষলৈ ছাৰ্ভাৰ বহুত বিজি হয়, তেতিয়া হয়তো তোমালোকৰ এপ্লাই কৰিবলৈ থাকি যাব পাৰে। গতিকে এপ্লাই কৰিম বুলি ভাবিছা যদি, আৰু যদি প্ৰস্তুতি চলাই আছা যিকোনো এটা চাকৰিৰ কাৰণে, তেনেহ'লে অতি সোনকালে যেতিয়া ষ্টাৰ্ট হ'ব তেতিয়া এপ্লাই কৰিবলৈ মই তোমালোকক পৰামৰ্শ দিলোঁ। ঠিক আছে, আমাৰ ছিলেকশ্যন প্ৰচিডিউৰটো কি হ'ব, ছিলেকশ্যন প্ৰচিডিউৰটো আমাৰ এটা ৰিটেন টেষ্ট হ'ব। ৰিটেন টেষ্টত কি কি ৰিটেন টেষ্ট হ'ব সেই বিষয়ে মই ভিডিঅ'টোত অলপ পিছত ক'ম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবলৈ মই আপোনালোকক অনুৰোধ জনালোঁ। ভিডিঅ'টো শেষত বহুতখিনি কথা, ইম্পৰ্টেণ্ট কথা আছে, মই তোমালোকৰ লগত ডিছকাছ কৰিম। ঠিক আছে, ৰিটেন টেষ্ট হ'ব, লগতে স্কিল টেষ্ট হ'ব। কিছুমানৰ লগত ৰিটেন আৰু স্কিল দুয়োটাই হ'ব। ঠিক আছে, কিছুমানত অনলি ৰিটেন হ'ব, আৰু কিছুমান পোষ্টৰ কাৰণে অকল স্কিল টেষ্ট হ'ব, তাত ৰিটেন টেষ্ট নাই। যেনেকৈ ড্ৰাইভাৰৰ কাৰণে হয়তো আমাৰ স্কিল টেষ্ট থাকিব পাৰে, তাৰ ৰিটেন টেষ্ট নাথাকিব পাৰে। কিন্তু বাকী যিকোনো পোষ্টৰ কাৰণে, গ্ৰেড 3 পোষ্টৰ কাৰণে আমাৰ ৰিটেন টেষ্ট লাগিবই লাগিব। তাৰ লগত কিছুমান পোষ্টত স্কিল টেষ্টো আছে, কিন্তু মেক্সিমামত 90% আমাৰ ৰিটেন টেষ্ট আছে, একচেপ্ট ড্ৰাইভাৰ। এক্সাম ডেট আমাৰ কেতিয়া হ'ব পাৰে, পৰীক্ষা কেতিয়া হ'ব পাৰে, সেইটো মেইন কথা। আৰু আমাৰ কি হয়, এপ্লাই কৰাৰ পিছত আমি কি হয়, বহুতে কি কৰোঁ, আমি থৈ দিওঁ, যেতিয়া এডমিট কাৰ্ড ওলাব তেতিয়া পাওঁ। আচলতে এইটো কথা নহয়, যদি সঁচাকৈ জব এটা লাগে, যেতিয়া এপ্লাই কৰিছা সেইদিনাখনৰ পৰাই আমাৰ পঢ়াটো আৰম্ভ হৈ যাব লাগে। তাৰ ছিলেবাছ, ফাৰ্ষ্ট অফ অল এই পৰীক্ষাটোৰ কাৰণে ছিলেবাছ কি হ'ব সেইটো আমাৰ মনত থাকিব লাগিব, আমাৰ পঢ়া টেবুলৰ মুখত থাকিব লাগিব। সেই ছিলেবাছটো মই দুমাহত কেনেকৈ কমপ্লিট কৰোঁ, সেই ষ্ট্ৰেটেজিটো তোমালোকে ফ'ল' কৰিব লাগিব, সেই ষ্টাডি প্লেনটো তোমালোকে ফ'ল' কৰিব লাগিব। ঠিক আছে, এপ্লাই কৰিলে, পৰীক্ষা দিলে চাকৰি পোৱা নাযায়, তাৰ কাৰণে প্ৰস্তুতি চলাব লাগিব, কষ্ট কৰিবই লাগিব, স্মাৰ্ট ষ্টাডি আমি কৰিবই লাগিব। গতিকে এই ৰিটেন টেষ্টটো কেনেকৈনো আমি কমপ্লিট কৰিব, ক্লিয়াৰ কৰিব পাৰিম, সেই বিষয়ে মই অলপ লাষ্টত ক'ম। এতিয়া হ'ল এক্সাম ডেটটো আমাৰ হয়তো আগষ্ট ছেপ্টেম্বৰত হ'ব, আগষ্ট আৰু ছেপ্টেম্বৰ মাহত পৰীক্ষা হ'বই। গতিকে আমাৰ হাতত এতিয়া যদি মে'ত আমি শেষ কৰোঁ, জুন, জুলাই, আগষ্ট আমাৰ হাতত 3 মাহ আছে, 3 মাহত আমি কমপ্লিট কৰিব লাগিব কোৰ্চটো। তাৰপিছত আমি ৰিটেন যিহেতু দিম, আমি ডেম কনফিডেণ্ট থাকিব লাগিব যে মই পৰীক্ষাত বহিছোঁ, মানে মই 26,000 পোষ্টৰ ভিতৰত এটা পোষ্ট মোৰ হ'বই হ'ব, সেই কনফিডেঞ্চটো থাকিব লাগিব। আৰু মোৰ আশা আছে যে তোমালোকে পাৰিবাই। নেক্সট কথাটো আমি আহোঁ, এপ্লাই কৰা ৱেবছাইটকেইটা কি হয়, ৱেবছাইটকেইটা মই শ্ল'লি কৈ দিছোঁ, চাই লোৱা। www.assamgov.in, আন এটা ৱেবছাইট আছে www.sebaonline.org। এই দুটা ৱেবছাইটৰ থ্ৰুদি তোমালোকে এপ্লাই কৰিব পাৰিবা। এতিয়া মই আহোঁ ৰিটেন টেষ্টত কোনকেইটা বিষয়ৰ ওপৰত পৰীক্ষা হ'ব। ঠিক আছে, মই এইখিনি মুচি পেলাই ডিটেইলছত ক'ম। মই পুনৰবাৰ অনুৰোধ কৰিছোঁ যে ভিডিঅ'টো শেষলৈকে চাবা, ইয়াৰ পিছত আৰু ইম্পৰ্টেণ্ট কথা আছে। এতিয়া মই ৰিটেন টেষ্টৰ প্ৰচিডিউৰটো কৈছোঁ, কোনটো বিষয় বা কিমান মাৰ্কছ আহিব, সেই বিষয়সমূহত কোনখিনি মানে ছিলেবাছ মানে ইনক্লুড কৰিব সেইখিনি কথা ক'ম। ইয়াৰ পিছত এটা ইম্পৰ্টেণ্ট কথা ক'ম, খুব গুৰুত্বপূৰ্ণ কথা, আৰু সেই গোটেইখিনি কথা মই ভাবোঁ তোমালোকৰ লাভ হ'ব। গতিকে ভিডিঅ'টো অনুৰোধ কৰিছোঁ যে তোমালোকে শেষলৈকে চাবা। এতিয়া আমি ৰিটেন টেষ্টত, যোনটো আমাৰ 100 মাৰ্কছৰ ৰিটেন টেষ্ট হয় সাধাৰণতে, আৰু সাধাৰণতে 90 মিনিটছৰ আমাৰ এক্সাম হয়, আমি যদি চাবলৈ যাওঁ। আৰু এইবাৰ এক্সাম কোনে ইনক্লুড কণ্ডাক্ট কৰিব, সেবাই কৰিব। ৰিচেণ্টলি আমাৰ ABUB-ৰ এক্সাম এটা হৈ গ'ল, তাতো তোমালোকে দেখি পাইছা যে কুৱেশ্যনবোৰ কেনেকুৱা আহিছে, সেবাই কাটিছে, বহুত ডিপত আহিছে। আৰু লগতে এটা কথা ক'বলৈ যাওঁ যে আমাৰ 4টা ভাগত আহিব এটা এলিমেণ্টেৰী মেথামেটিক্স। এলিমেণ্টেৰী মেথামেটিক্স বুলি ক'লে তোমালোকে কি বুজা, ৰাইট ফ্ৰম ক্লাছ 6 টু ক্লাছ 10, 6ৰ পৰা 10লৈকে যোনখিনি মেথছ তোমালোকে শিকিছিলা, সেইখিনি মেথছেই তাত মেথছৰ পৰাই কুৱেশ্যন আহিব। ঠিক আছে, মেথছৰ যেনেকৈ নাম্বাৰ ছিষ্টেম আছে, ফ্ৰেকশ্যন ভগ্নাংশ আছে, লখাগু গখাগু আছে, HF-LCM আছে, স্কুৱেৰ ৰুট আছে, অনুপাত সমান অনুপাত আছে, গড় আছে, এভাৰেজ, পাৰ্চেণ্টেজ, শতাংশ, প্ৰফিট লছ এণ্ড ডিছকাউণ্ট, লাভ লোকচান, চিম্পল ইণ্টাৰেষ্ট, কম্পাউণ্ড ইণ্টাৰেষ্ট আমাৰ আহিব, টাইম এণ্ড ৱৰ্ক, স্পীড, টাইম এণ্ড ডিষ্টেন্স, সময় আহিব, মেনচুৰেশ্যন, পৰিমিতি, ডাটাৰ ইণ্টাৰপ্ৰিটেশ্যন, এই গোটেইখিনি মেথছত আহিব। আৰু নেক্সটটো আহিব আমাৰ জেনেৰেল ইণ্টেলিজেঞ্চি বা মানসিক দক্ষতা বুলি কওঁ আমি, সেইটো বা 25 নম্বৰ আহিব। আৰু মেইন মাৰ্কছটো হৈ গ'ল যে জেনেৰেল নলেজ। এইটো জেনেৰেল নলেজত আমাৰ ষ্টেটিক জিকে, অসমৰ ষ্টেটিক জিকে, জিঅ'গ্ৰাফী, পলিটি, ইকনমিক্স, ইক'লজি, এনভাইৰমেণ্ট, বুকছ এণ্ড অথৰ, টাইম এণ্ড ডেট, এই গোটেইখিনি কথা এই জেনেৰেল নলেজত পৰিব। ঠিক আছে, তাৰ ৰিলেটেড আমাৰ কাৰেণ্ট এফেয়াৰ্ছ, লাষ্ট 6 মান্থত অসমত কি কি ঘটনা ঘটি আছে,
সেই বিষয়ে স্পোর্টসৰ পৰা হ'ব পাৰে, ইকনমিৰ পৰা হ'ব পাৰে, পলিটিৰ পৰা হ'ব পাৰে, এনভাইৰনমেণ্টৰ হ'ব পাৰে, কাৰেণ্ট এফেয়াৰ্ছৰ তুমি কুৱেশ্যন ধৰিবই লাগিব, আহিবই যে আপোনাৰ নেক্সট কুৱেশ্যনটো আমাৰ কম সংখ্যক কুৱেশ্যন, দুটা বা তিনিটা কুৱেশ্যন আমাৰ কম্পিউটাৰ ছেকশ্যনত পাওঁ অহাটো আমি দেখা পাইছোঁ। গতিকে আমি এই তিনিটা ছেকশ্যন 30 মাৰ্কছৰ আহিব। নেক্সট আহি গ'ল জেনেৰেল ইংলিছ। জেনেৰেল ইংলিছ 20 মাৰ্কছ যে ধৰিছা, ইয়াত আমাৰ কি আহিব, গ্ৰামাৰ আহিব, ভইচ চেঞ্জ আহিব, নেৰেশ্যন আহিব, চিনোনিম এণ্টনিম সমাৰ্থক শব্দ বিপৰীত শব্দ আহিব, প্ৰনাউন আহিব, প্ৰিপজিচন আহিব, ঠিক আছে, লগতে এটা পেছেজ আহিব, পেছেজটো পঢ়ি পেলাই আমাৰ কম্প্ৰিহেনশ্যন বুলি কওঁ, তাৰ কুৱেশ্যনবিলাক আমি ছল্ভ কৰিব লাগিব। গতিকে ইয়াৰ পৰা 25 মাৰ্ক, ইয়াৰ পৰা 25 মাৰ্ক, ইয়াৰ পৰা 30 মাৰ্ক, ইয়াৰ পৰা 20 মাৰ্ক কৰিব পৰাটো ডাঙৰ কথা নহয়, আমাক আছে 90 মিনিট। এই 90 মিনিটত আমি মেক্সিমাম মাৰ্কছ স্কোৰ কৰিব লাগিব, কাৰণ কিয়, আজিৰ দিনটোত হৈ গ'ল কম্পিটিটিভ যুগ, ইটোৱে সিটোৰ লগত কম্পিটিশ্যন আছে। গতিকে তুমি যদি ভাবা মই 100ৰ ভিতৰত 30 পাই পাছ কৰিম, ন, ইউ হেভ টু গেট মোৰ দেন 70-80 মাৰ্কছ। 70-80 মাৰ্কছ যদি ওপৰত তুমি স্ক'ৰ কৰা, তেনেহ'লে তুমি ডেফিনেটলি ৰাখি ক'ব পাৰিবা যে চাকৰিটো মই পামেই। পৰীক্ষা হলৰ পৰা ওলাই আহি পেলাই এইটো ক'ব নালাগে যে দিয়েহে আহিছোঁ, কি হয় নাজানো, সেইটো কথা নহয়। এক্সামত বহিছা, প্ৰস্তুতি চলাই গৈছা, ডেট মিনছ তুমি পাবই লাগিব, এণ্ড ইউ হেভ টু গেট মোৰ দেন 70 মাৰ্কছ, মই তোমাক সেইটো এছুৰেঞ্চ দিছোঁ। এতিয়া কথাটো হ'ল, এই 25 মাৰ্ক টাইম মেনেজমেণ্ট 90 মিনিটছত তুমি ক'ত কিমান সময় দিবা, ষ্ট্ৰেটেজিটো হ'ল, মই ডিটেইলছত পিছৰ ভিডিঅ'ত আকৌ ক'ম। ফাৰ্ষ্ট অফ অল তুমি এই পাৰ্টটোত চুব লাগে, এই 30 মাৰ্ক তুমি 30টা কুৱেশ্যনৰ কাৰণে তুমি কিমান মাৰ্কছ দিবা। ছাপ'জ এই কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে 30টা কুৱেশ্যনৰ কাৰণে তুমি 20-30 মিনিট সময় দিবা, তুমি য'ত এই ছেকশ্যনটো কমপ্লিট হৈ যাব, ঠিক আছে। তাৰপিছত তুমি আহিব লাগে এইটো ছেকশ্যনলৈ, পাৰ্ট টু, জেনেৰেল ইনটু 25টা কুৱেশ্যনৰ কাৰণে তুমি লৈ লোৱা 20 মিনিট সময় তুমি লৈ লোৱা, কৰিব পাৰিবই লাগিব। তাৰপিছত তুমি এই 20টা কুৱেশ্যনৰ কাৰণে তুমি লৈ লোৱা মেক্সিমাম 10 মিনিট, কাৰণ আমি সকলোৱে জানো অংক মেক্সিমামে টান পোৱা, গতিকে অংকত আমি মেক্সিমাম টাইম দিবই লাগিব। আৰু আৰম্ভণিতে তোমালোকে অংক চুই নল'বা, অংক চুই ল'লে হয়তো কিছুমান ছেকশ্যন থাকি যাবগৈ। এতিয়া ইয়াত আমাৰ যদি 30 লওঁ, 30-30 60-60-10 কিমান, 40, আমাৰ আৰু কিমান মিনিট আছে মেথছৰ কাৰণে, এটলিষ্ট আমি 30 ধৰি লওঁ, এতিয়া যদি 20 ধৰোঁ, 30-30-60 আমাৰ হাতত আৰু 30 মিনিট আছে, গতিকে 25টা কুৱেশ্যনৰ কাৰণে আমাৰ 30 মিনিট সময় পাই যাম। গতিকে আৰু এইটো কথা নহয় যে 100-100 কৰিব লাগিব, আমি 90 কৰিম, কিন্তু 90 কাৰেক্ট হ'ব লাগিব, ঠিক আছে। এইটো হৈ গ'ল প্ৰচিডিউৰ, মানে আমাৰ ৰিটেন টেষ্টত কোনটো বিষয় বা কিমান নম্বৰ আহিব সেইখিনি কথা ক'লোঁ। ইয়াৰ পিছৰ যোনখিনি কথা মই ক'বলৈ লৈছোঁ সেইখিনিটো খুব গুৰুত্বপূৰ্ণ, আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাবা। মই এটা কথা ক'ব পাহৰি গৈছোঁ, আচলতে যোনটো আমাৰ ৰিচেণ্টলি মেডিকেল ডিপাৰ্টমেণ্টৰ চাকৰি ওলাই গৈছে ন, সেই পোষ্ট, সেইখিনি ছাবজেক্টৰ কাৰণেও, সেই পোষ্টকেইটাৰ কাৰণেও এইখিনি বস্তু লাগিব লাগিব। ইয়াৰ লগত আমাৰ আৰু এটা বস্তু এক্সট্ৰাকৈ লাগিব, সেইটো সাধাৰণতে জি কে ছেকশ্যনৰ পৰা তোমাৰ জেনেৰেল নলেজ কমাই আহিব, কিন্তু ছায়েন্সৰ কুৱেশ্যন মেক্সিমাম আহিব। ক্লাছ 8-10 বিজ্ঞানৰ প্ৰশ্নখিনি তোমালোকে যদি ভালকৈ চাই যোৱা, তেনেহ'লে তোমালোকৰ এই ছেকশ্যনটো তোমালোকৰ তাত কভাৰ হৈ যাব, ঠিক আছে। গতিকে বাকী চিলেবাছ ছেম থাকিব, খালি ছায়েন্সৰ কুৱেশ্যনটো ইয়াত ছায়েন্সখিনি ইনক্লুড থাকিব। থেংক ইউ। পিছৰখিনি চাম, কৰিম এতিয়া। এতিয়া আমি সবচে ইম্পৰ্টেণ্ট বা গুৰুত্বপূৰ্ণ কথাটোলৈ আহোঁ। আমি এই কোৰ্চটোৰ কাৰণে আমি কোচিং প্ৰভাইড কৰোঁ, 3 মান্থছ ৰিটেন কোচিং ক্ৰেছ কোৰ্চ। আৰু তাৰ আগতে মই আমাৰ ৰিজাল্টৰ কথাখিনি মই দেখাব বিচাৰিছোঁ। আমাৰ ৰিজাল্টখিনি যদি চাবলৈ বিচৰা, তেনেহ'লে তোমালোকে চাই যোৱা, ইয়াত লিখিছোঁ, আৰু লগতে ইউটিউবতো উপলব্ধ আছে, আৰু আমাৰ জ্ঞানম ষ্টাডি চেণ্টাৰ বুলি ফেচবুক পেজ আছে, তাতো যদি চোৱা এই ৰিজাল্টখিনি তোমালোকে পাবা, উই এলং উইথ ইয়াৰ নেমছ এণ্ড ফটো। গতিকে আমি যদি ফাৰ্ষ্টটো চাওঁ, 85% ছিলেক্টেড ইন SSC GD এক্সাম 2018-2018 85% ছিলেক্টেড হৈছে, ঠিক আছে। তাৰপিছত ৰিচেণ্টলি যোনটো আসাম টেট অনুষ্ঠিত হৈছিলে, তাত আমাৰ 71% ক্লিয়াৰ এই টেট পাইছে, কোৱালিফাই কৰিছে। আমাৰ নাম্বাৰ 3 কুৱেশ্যনত আছে, 74% ছিলেক্টেড ইন ইণ্ডিয়ান আৰ্মি এক্সাম 2019-2019 আমাৰ 74% ছিলেক্টেড ফিজিকেল পাছ, ৰিটেন পাছ, তেওঁলোকে ট্ৰেইনিঙো পাছ কৰি আহিছে, এতিয়া বৰ্তমান বিভিন্ন জেগাত তেওঁলোকৰ পষ্টিং হৈ গৈছে, তেওঁলোকৰো পষ্টিং ইতিমধ্যে হৈ গৈছে। নেক্সট আমি যদি চাওঁ, এইকেইটা 86% কোৱালিফাইড ইণ্ডিয়ান আৰ্মি এক্সাম PET এক্সাম 2020-2020 86% ফিজিকেল টেষ্ট পাছ কৰি থৈছে, তেওঁলোকৰ এতিয়ালৈকে ৰিটেন পেণ্ডিং হৈ আছে, ৰিটেন এক্সাম হোৱা নাই। তাৰপিছত আমি কুৱেশ্যন নম্বৰ, আমাৰ নাম্বাৰ পইণ্ট নম্বৰ 5 যদি চাওঁ, 139 ষ্টুডেণ্ট APR ইন ABUB এক্সাম 2022 ফিজিকেল পাছ কৰি ৰিটেন অলৰেডি দি দিছে। নাম্বাৰ 6 আমি যদি চাওঁ, 59% ৰিটেন কোৱালিফাইড ইন দ্য ৰিটেন এক্সাম অফ SSC GD এক্সাম 2021-2021 যোৱা পৰহি ৰিজাল্ট দিছে ৰিটেনৰ, তাত 59% ইতিমধ্যে ছিলেক্টেড হৈছে ফিজিকেলৰ কাৰণে, তেওঁলোকৰ ফিজিকেল এতিয়া বাকী আছে। আৰু মই লগতে এটা কথা ক'ব বিচাৰিছোঁ, আমাৰ যোনটো কোৰ্চ ডিউৰেশ্যন হয় সেইটো 3 মহীয়া কোৰ্চ ডিউৰেশ্যন হয়, একচুৱেলি কোৰ্চ ফিজটো হয় 10,000, কিন্তু অকল 30 ষ্টুডেণ্টৰ কাৰণে, স্পেচিয়েল 30 ষ্টুডেণ্টৰ কাৰণে 60% ডিছকাউণ্ট আছে। 60% ডিছকাউণ্ট দিয়াৰ পিছত
ভয় নাখাবা, 60% ডিসকাউন্ট দিয়াৰ পিছত 4000 ফিজ হয়। এই 4000 ফিজ তিনি মাহৰ কাৰণে হয়, নো এক্সট্ৰা ফিজ। এই 4500 টকাত কি কি সোমাই থাকিবা চোৱা, তোমালোকৰ মান্থলি ফিজো সোমাই আছে, তোমালোকৰ কিতাপো সোমাই আছে, তোমালোকৰ ড্ৰেছ পাতিও সোমাই আছে। তাৰ কাৰণে এইখিনিৰ কাৰণে কোনো মাহেকীয়া পইচা আমি নলওঁ, এটাই পইচা আছে 4000, ইয়াত সকলোখিনি সোমাই থাকিব। আৰু যদি এই প্ৰাইচ ৰেঞ্জত অসমৰ কোনে চুকে কোনে তোমালোকে চাবলৈ যোৱা, এই প্ৰাইচ ৰেঞ্জত কোনো কোচিং প্ৰভাইড নকৰে, প্লাছ এনেকুৱা ৰিজাল্ট কোনো এতিয়ালৈকে দিব পৰা নাই বুলি মই ভাবোঁ। যদি পাৰিছে ৱেল এণ্ড গুড, তোমালোকে মোক কমেণ্ট ছেকশ্যনত জনাবা। আৰু মই এইটো কোৱা নাই যে মোৰ লগলৈকে আহিব লাগিব, তোমালোকে চাই ল'ব পাৰা, কিন্তু আমাৰ ৰিজাল্টসমূহ এইখিনি এইখিনি জেনুইন ৰিজাল্ট হয়, তোমালোকে চাৰ্চ কৰি চাব পাৰা বা দুই এজনক সুধিবও পাৰা। আৰু আমাৰ ভেনুটো হৈছে জ্ঞানম কোচিং চেণ্টাৰ পটিয়া চেবৰী তেজপুৰ আসাম, আৰু আমাৰ কণ্টেক্ট নাম্বাৰ হৈছে 7002416741, আন এটা নাম্বাৰ হৈছে 03712291140। তোমালোকে পৰাপক্ষত এইটো নাম্বাৰত মাৰিবা, যদি ইয়াত নাপোৱা তেতিয়া সেইটো নাম্বাৰত মাৰিবা, ঠিক আছে। মই শেষত এটা কথাই ক'ব বিচাৰিছোঁ যে চোৱা, নপঢ়া কোচিং নকৰাকো পঢ়িব পাৰি, কিন্তু কোচিং কৰিলে এটা কথা হয়, এটা কম্পিটিটিভ মাইণ্ডটো ইয়াত বিল্ডআপ হয়, প্লাছ এই এটা ৰাস্তা দেখুৱাই দিব পৰা যায়। আৰু লগতে তোমালোকে ক্লাছ ছিক্সৰ পৰা টেনলৈকে কেনেকৈ কৰিছিলা সেইটো মেণ্ডেটৰী নহয়। এতিয়া আমাৰ হাৰ্ডৱৰ্ক কৰিব নালাগে, আমি স্মাৰ্ট ৱৰ্ক কৰিব লাগে। অংক এটা আমি কিমান কম সময়ত কিমান শ্বৰ্ট ট্ৰিক্সে কৰিব পাৰোঁ, বা আমাৰ ইংলিছ গ্ৰামাৰখিনি আগতে আমি ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট কেনেকৈ কৰিছিলোঁ, সেইখিনি ৰুল ফ'ল' নকৰি আমি ইমান ফৰ্মুলা মনত নথৈ আমি কেনেকৈ মেক্সিমাম মাৰ্কছ স্ক'ৰ কৰিব পাৰোঁ। যদি নিগেটিভ মাৰ্কিঙৰ কথা আহে তেতিয়াও কথা আছে, গতিকে কাট অফটো আমি কেনেকৈ পাওঁ, আমি কেনেকৈ ছিলেক্টেড পাওঁ, সেই গোটেই পাঠটো বুজাই দিম। আৰু যদি তোমালোকে ভাবিছা যে এবাৰ ডেমো ক্লাছ চাব পাৰোঁ, আমাৰ ডেমো ক্লাছ জ্ঞানম কোচিং চেণ্টাৰৰ আমাৰ ইউটিউব চেনেল আছে, তাতে তোমালোকে ডেমো ক্লাছবিলাকো দিয়া আছে, কিছুমানৰ তাত চাৰ্চ কৰিব পাৰা। বহুত ধৰণৰ ফিজিকেল ডেমো দিয়া আছে বা আমাৰ ৰিটেনৰ ডেমো দিয়া আছে, গতিকে সেইখিনি তোমালোকে চাব পাৰা। চালি জাৰি এটা কথাই মন কৰিবা যে আমাৰ ক্লাছবিলাক ষ্টাৰ্ট হ'ব এপ্ৰিলৰ পৰা জুলাইলৈকে, এপ্ৰিল টু জুলাই, গতিকে এই তিনি মাহৰ কোৰ্চৰ কাৰণে, যিহেতু আগষ্ট বা ছেপ্টেম্বৰত আমাৰ এক্সাম হ'ব, গতিকে অনলি 30 ষ্টুডেণ্ট উইল বি ছিলেক্টেড, আৰু তাৰ কাৰণে প্ৰথম 30 যোনে আহিব তেওঁলোকক সেই 4000 ডিছকাউণ্টটো দিয়া হ'ব। গতিকে অতি সোনকালে তোমালোকে ভিডিঅ'টো চোৱাৰ পাছত মই ভাবোঁ যে যদি ইণ্টাৰেষ্টেড আছা তেনেকৈ অতি সোনকালে তোমাৰ নিজৰ ছিটটো বুক কৰা, কাৰণ ষ্টুডেণ্ট বহুত আহে, তোমালোকে চালে নিজে গম পাবা বা এজন দুজনক সুধিলেও গম পাবা, গতিকে 30 ষ্টুডেণ্টৰ ভিতৰত সোমাবা বুলি মোৰ আশা থাকিল। আৰু 11 এপ্ৰিলৰ পৰা যোনটো ষ্টাৰ্ট হ'ব এপ্ৰিলত, তোমালোকে 11 এপ্ৰিলৰ পৰা অনলাইন এপ্লাই কৰি দিয়া, আমি 21 এপ্ৰিলমানৰ পৰা আমি ক্লাছটো ষ্টাৰ্ট কৰিম। গতিকে কিন্তু 21 এপ্ৰিলৰ আগত 10-20 দিন আগত তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব, জনা মোক অভাৰ ফোন জনাব লাগিব, আৰু মই এটা ডেটত মাতিম তোমালোকক ডেমো ক্লাছৰ কাৰণে প্লাছ ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে ফৰ্ম ফিলাপৰ কাৰণে, গতিকে সেইদিনাখন আহিব লাগিব। সেইখিনি ডিটেইলছ মই তোমালোকক ক'ম, কিন্তু এই কণ্টেক্ট নাম্বাৰটোত তোমালোকে মোক কণ্টেক্ট কৰিব পাৰা। আশা কৰোঁ ভিডিঅ'টো তোমালোকৰ লাভ হ'ব, গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে, আৰু কিবা ডাউট থাকিলে অভাৰ ফোন মোক সুধিব পাৰা, ঠিক আছে। থেংক ইউ, জয় হিন্দ, জয় অসম।